পলয়াই মোৰ চুমি যায় আজি গোপন ভাষাৰে কি জানো কয় মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আৰু আজি আমি আলোচনা কৰিবলৈ লৈছো দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেসন নম্বৰ 1 যাৰ নাম হৈছে এ লেটাৰ টু গড যাক অসমীয়াত কোৱা হয় ভগৱানলৈ এখন চিঠি এই ভিডিঅ'টোৰ জৰিয়তে আমি এই লেসনটোৰ ফাৰ্ষ্ট পাৰ্টৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ বাকি কেইটা পাৰ্টৰ ভিডিঅ'ৰ লিংক মই ডেসক্ৰিপচনত দি দিম তোমালোকে তাৰ পৰা চাই ল'ব পাৰিবা গতিকে পলম নকৰি আমি আগবাঢ়িব বিচাৰিছো আজিৰ ভিডিঅ'টোৰ মাজলৈ এই গল্পটো লিখিছে জিএল ফুৱেণ্টিছ নামৰ এগৰাকী বিখ্যাত লেখকে মূল পাঠটোলৈ যোৱাৰ আগতে আমি বিফৰ ইউ ৰিডতনো কি কৈছে তাক এবাৰ চাই লওঁ আহা দে সে ফেইথ কেন মুভ মাউণ্টেইনছ মানুহে কয় যে বিশ্বাস থাকিলে মানুহে পৰ্বতো বগাব পাৰে বাট হোৱাট শুড উই পুট আৱাৰ ফেইথ ইন কিন্তু আমি সেই বিশ্বাস কিমান দূৰলৈ বৰ্তাই ৰাখিব পাৰিম দিছ ইজ দ্য কুৱেশ্যন দিছ ষ্টৰী ডেলিকেটলি পজেছ আৰু এই বিশেষ প্ৰশ্নটোক কেন্দ্ৰ কৰিয়ে এই বিশেষ গল্পটো জিএল ফুৱেণ্টিছে লিখিছে Lencho is a farmer who writes a letter to God when his crops are ruined, asking for 100 pesos. Lencho is a farmer. Lencho হৈছে এজন কৃষক তেওঁ এজন খেতিয়ক who writes a letter to God যিয়ে ভগৱানলৈ এখন চিঠি লিখে আচৰিত নহয়নে আমি সাধাৰণতে চিঠি কালৈ লিখো আমি সাধাৰণতে চিঠি লিখো আমাৰ বন্ধুবৰ্গলৈ আমাৰ ভাইটি ভণ্টিলৈ কিন্তু এই লেঞ্চো নামৰ কৃষকজনে চিঠি লিখিছে কালৈ তেওঁ চিঠি লিখিছে ভগৱানলৈ When his crops are ruined, তেওঁ কেতিয়া চিঠি লিখিছিল যেতিয়া তেওঁৰ শস্যবোৰ ধ্বংস হৈ গৈছিল asking for 100 pesos আৰু তেওঁ যে সেই ভগৱানলৈ চিঠিখন লিখিছে তাৰ মূল কাৰণটো হ'ল তেওঁ ভগৱানক 100 টকা বিচাৰিছিল তেওঁ 100 টকা বিচাৰি চিঠিখন লিখিছিল Does Lencho's letter reach God? এইখিনিতে লেখকে প্ৰশ্ন কৰিছে যে লেঞ্চোৱে যিখন চিঠি ভগৱানলৈ বুলি লিখিছিল সেই চিঠিখন ভগৱানে পালেনে Does God send him the money? পুনৰ প্ৰশ্ন কৰিছে যে ভগৱানে তেওঁক পইচা পঠিয়ালেনে যি 100 টকাৰ কথা উল্লেখ কৰি লেঞ্চোৱে ভগৱানলৈ চিঠিখন লিখিছিল সেই পইচা বা সেই 100 টকা লেঞ্চোক ভগৱানে দিলেনে এনেদৰে প্ৰশ্ন কৰিছে Think what your answers to these questions would be and guess how the story continues before you begin to read it. এতিয়া তোমালোকে কল্পনা কৰাচোন যে ভগৱানলৈ যিখন চিঠি লেঞ্চোৱে লিখিছে সেই চিঠিখনৰ উত্তৰ কেনে ধৰণৰ হ'ব বা যিটো কথাৰ ওপৰত বেছ কৰি এই কাহিনীটো লিখা হৈছে এই গল্পটো লিখা হৈছে সেই কাহিনীটো বা এই গল্পটো কেনে ধৰণৰ হ'ব তোমালোকক লেখকে অনুমান কৰিবলৈ কৈছে এতিয়া আহিছো আমি মূল পাঠটোলৈ The house, the only one in the entire valley, sat on the crest of a low hill. লেখকে ইয়াত এটা ঘৰৰ কথা উল্লেখ কৰিছে আৰু তেওঁ কৈছে যে সমগ্ৰ উপত্যকাটোত মাত্ৰ এটাই ঘৰ আছে আৰু এই ঘৰটো ক'ত অৱস্থিত বুলি কৈছে এই ঘৰটো পাহাৰৰ একেবাৰে শীৰ্ষত অৱস্থিত From this height one could see the river and a field of ripe corn dotted with the flowers that always promised a good harvest From this height এই উচ্চতাৰ পৰা অৰ্থাৎ ঘৰটোৰ য'ত আছে পাহাৰৰ যি অংশত ঘৰটো আছে সেই উচ্চতাৰ পৰা one could see the river আমি যদি চাওঁ তেতিয়া আমি দেখিবলৈ পাম কি নদী দেখিবলৈ পাম and a field of ripe corn আৰু শস্যৰ পথাৰ দেখিবলৈ পাম dotted with the flowers যিবোৰ পথাৰ ফুলেৰে পৰিপূৰ্ণ হৈ থাকে that always promised a good harvest আৰু যিবোৰে আমাক ভাল শস্যৰ এটা ইংগিত বহন কৰে অৰ্থাৎ পাহাৰৰ যি অংশত ঘৰটো আছে সেই অংশৰ পৰা যদি আমি চাৰিওফালে চাওঁ তেতিয়া আমি কি দেখিবলৈ পাম তেতিয়া আমি নদী দেখিবলৈ পাম আৰু লগতে শস্যৰ পথাৰ দেখিবলৈ পাম যিবোৰ শস্যৰ পথাৰ ফুলেৰে পৰিপূৰ্ণ হৈ থাকে আৰু এই ফুলেৰে পৰিপূৰ্ণ হৈ থকা শস্যৰ পথাৰবোৰে আমাক ভাল শস্য বা ভাল খেতিৰ এক ইংগিত বহন কৰে The only thing the earth needed was a downpour or at least a shower এতিয়া সেই ঠাইডোখৰত অৰ্থাৎ সেই শস্য পথাৰখিনিত এতিয়া কিহৰ প্ৰয়োজন এজাক বৰষুণৰ প্ৰয়োজন Throughout the morning Lencho who knew his field intimately had done nothing else but see the sky towards northeast হেয়েহে এজাক বৰষুণৰ আশাৰে লেঞ্চোৱে উত্তৰ পূবৰ ফালে থকা আকাশৰ ফালে চাই থাকে আৰু তেওঁ আশা কৰিছে যাতে তেওঁৰ শস্যৰ পথাৰত বৰষুণৰ টোপাল পৰে Now we are really going to get some water woman লেঞ্চোৱে তেখেতৰ পত্নীক কৈছে যে আমি নিশ্চিতভাৱে অলপ পানী পাবলৈ গৈ আছো অৰ্থাৎ আমি অলপ বৰষুণৰ পানী লাভ কৰিবলৈ গৈ আছো The woman who was preparing supper replied yes God willing লেঞ্চোৰ পত্নীয়ে লেঞ্চক কৈছে যে হয় ভগৱানৰ আশীৰ্বাদৰ ফলস্বৰূপে আমি পানী পাবলৈ গৈ আছো সেই সময়ত লেঞ্চোৰ পত্নীয়ে
ছাপ্পাৰ বনাই আছিলে ছাপ্পাৰ হ'ল এবিধ খোৱা খাদ্য The older boys were working in the field while the smaller ones were playing near the house until the women called to them all, come for dinner. তেওঁলোকৰ ডাঙৰ সন্তান কেইজনে পথাৰত কাম কৰি আছিল আৰু সৰু সন্তান কেইজনে ঘৰটোৰ কাষতে খেলি আছিল আৰু তেওঁলোকে কেতিয়ালৈকে নিজৰ কামত বৰ্তি আছিল যেতিয়ালৈকে তেওঁলোকৰ মাকে খাবৰ বাবে মতা নাছিল অৰ্থাৎ মাকে খাবৰ বাবে নমতালৈকে তেওঁলোকে নিজৰ নিজৰ কামতে বৰ্তি আছিল It was during the meal that just as Lensu had predicted, big drops of rain began to fall. তেওঁলোকে আহাৰ গ্ৰহণ কৰি থকাৰ সময়তে লেন্সয়ে ভৱিষ্যতবাণী কৈ আছিল যে অলপ সময়ৰ পাছতে আমি বৰষুণৰ মুখামুখি হ'ম বা আমাৰ শস্য পথাৰবোৰে বৰষুণৰ মুখ দেখিব এনে ধৰণৰ তেওঁ কিছুমান ভৱিষ্যতবাণী কৈ আছিল আৰু সেই ভৱিষ্যতবাণী কৈ থকাৰ সময়তে বৰষুণ দিবলৈ আৰম্ভ কৰিছিল In the northeast, huge mountains of clouds could be seen approaching. আৰু নৰ্থ ইষ্টৰ ফালে যি ডাঙৰ মাউণ্টেইন আছিলে সেই মাউণ্টেইনতো বা সেই পৰ্বততো কি দেখা গ'ল বুলি কৈছে ক্লাউড দেখা গ'ল ডাৱৰ দেখা গ'ল দ্য এয়াৰ ৱাজ ফ্ৰেছ এণ্ড চুইট আমি জানো যে যেতিয়া বৰষুণ দিয়ে তেতিয়া সেই মুহূৰ্তত যি বতাহ বলে সেই বতাহ অলপ ঠাণ্ডা হয় ঠিক তেনেধৰণৰ এক ঘটনা লেন্সহঁতৰ লগতো ঘটিছে তেওঁলোকে আহাৰ গ্ৰহণ কৰি থকাৰ সময়ত যি বৰষুণ দিছিল সেই বৰষুণ দি থকাৰ সময়ত যি বতাহ বলিছিল সেই বতাহ খুব সতেজ বুলি ইয়াত উল্লেখ কৰিছে The man went out for no other reason than to have the pleasure of feeling the rain on his body. যেতিয়া বৰষুণ দিবলৈ আৰম্ভ কৰিছিল তেতিয়া লেন্সৱে খৰধৰকৈ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিল আৰু তেখেতৰ শৰীৰত বৰষুণৰ পানীৰ স্পৰ্শ অনুভৱ কৰিবলৈ ধৰিলে And when he returned, he exclaimed, আৰু তেওঁ যেতিয়া বাহিৰৰ পৰা ভিতৰলৈ গ'ল তেতিয়া তেওঁ কি বুলি বৰ্ণনা কৰিছে These aren't raindrops falling from the sky. They are new coins. লেন্সই কৈছিল যে আকাশৰ পৰা পৰা এইবিলাক বৰষুণৰ পানী নহয় তেন্তে কি হয় এইবিলাক হয় কি এইবিলাক নতুন পইচা কইন্স মানে হৈছে পইচা They are new coins. তেখেতে বৰষুণৰ পানী কি বুলি কৈছে কইন্স বুলি কৈছে The big drops are 10 cent pieces and the little ones are 5s. তেখেতে বৰষুণৰ পানীৰ ডাঙৰ টোপালবোৰক 10 cent pieces আৰু সৰু টোপালবোৰক 5 বুলি উল্লেখ কৰিছে ধৰি লোৱা এজন মানুহ দুদিন ভোকত আছে এতিয়া তোমালোকে কল্পনা কৰাচোন যে এই দুদিন ভোকত থকা মানুহজনৰ অৱস্থা কেনেধৰণৰ হ'ব তেওঁ খাবলৈ নাপায় তেখেতৰ অৱস্থা কেনেধৰণৰ হ'ব তেওঁৰ আচৰণ কেনেকুৱা হ'ব কিন্তু তুমি যদি সেই মানুহজনৰ সন্মুখত সৰু কিবা এটা খাবলৈ দিয়া ধৰি লোৱা তুমি শুকান ৰুটি এডোখৰ তেওঁক দি দিলা তেওঁৰ সন্মুখত তুমি দিলা খাবৰ বাবে তেওঁ সেই ৰুটিডোখৰ ইমান অমৃতভাৱে খাব তুমি ভাবিব নোৱাৰিবা ঠিক তেনেদৰে লেন্সৰ খেতিপথাৰৰ ঠিক একেই অৱস্থা হৈ আছিল লেন্সৰ খেতিপথাৰো সেই ভোকত থকা মানুহজনৰ দৰে হৈ আছিল কেনেকৈ কাৰণ লেন্সৰ খেতিপথাৰে বহুত দিন পানীৰ মুখ দেখা নাছিল আৰু যেতিয়া বৰষুণৰ পানী পৰিবলৈ ধৰিলে তেতিয়া লেন্সই কৈছে যে এইবিলাক পানী নহয় এয়া আচলতে তেওঁলোকৰ বাবে বা শস্য পথাৰৰ বাবে এয়া হৈছে একোটা কইন্স With a satisfied expression, he regarded the field of ripe corn with its flowers draped in a curtain of rain. ফুলেৰে পৰিপূৰ্ণ হৈ থকা শস্যৰ পথাৰখনত যি বৰষুণ পৰিছিল সেই বৰষুণৰ টোপালে লেন্সৰ মনত এক আনন্দৰ জোৱাৰ তুলিছিল আৰু সেইবাবে লেন্সৱে মনত এক আনন্দৰ ভাৱ লৈ পথাৰখনলৈ একেথিৰে চাই আছিল Draped in a curtain of rain অৰ্থাৎ শস্যৰ পথাৰখনত যি বৰষুণৰ টোপাল পৰিছিল সেই টোপালখিনিক বা সেই বৰষুণক লেখকে পৰ্দা বা কাৰ্টিন বুলি উল্লেখ কৰিছে But suddenly a strong wind began to blow কিন্তু হঠাতে এজাক ডাঙৰ বতাহ ববলৈ ধৰিলে and along with the rain very large hailstones began to fall আৰু বৰষুণৰ লগতে ডাঙৰ ডাঙৰ হিল বা বৰফো পৰিবলৈ ধৰিলে This truly did resemble new silver coins আৰু আমি হসাকৈ ক'ব পাৰো যে এইবিলাক হৈছে একোটা silver coins বা মুদ্ৰা The boys exposing themselves to the rain ran out to collect the frozen pearls আৰু তেওঁলোকৰ সন্তান কেইটাই যেতিয়া বৰষুণৰ লগত বৰফ পৰা দেখিলে সেই বৰফক বুটলিবৰ বাবে তেওঁলোক বাহিৰলৈ ওলাই গ'ল It's really getting bad now exclaimed the man মানুহজনে ক'লে অৰ্থাৎ লেন্সই ক'লে যে এয়া একেবাৰে ভাল কথা নহয় এয়া একেবাৰে ভাল হোৱা নাই I hope it passes quickly মই ভাবো যে ই অতি সোনকালে শেষ হৈ যাব It did not pass quickly কিন্তু ই সোনকালে শেষ হৈ নগ'ল For an hour the hail rained on the house the garden the hillside the cornfield on the whole valley কিন্তু এই সমগ্ৰ উপত্যকাটোৰ গাৰ্ডেন হাউস হিলসাইড কৰ্ণফিল্ড আদি সকলোতে 1 ঘণ্টা ধৰি বৰষুণ দিয়ে থাকিল The field was white as if covered with salt আৰু লেন্সৰ পথাৰখনো বৰফেৰে বগা হৈ পৰিল আৰু ইয়াক দেখাত এনেকুৱা লাগিছে যেন সমগ্ৰ পথাৰখন নিমখেৰে ভৰি পৰিল Not a leaf remained on the trees
the corn was totally destroyed. পথাৰখনৰ শস্যবোৰ সম্পূৰ্ণৰূপে ধ্বংস হৈ গ'ল, আনকি গছবোৰত এখিলা পাতো দেখিবলৈ পোৱা নগ'ল। The flowers were gone from the plants. গছবোৰৰ পৰা ফুলবোৰো সৰি গ'ল। Lance's soul was filled with sadness. এইবোৰ দেখাৰ পাছত লেন্সৰ মনটোৱে যথেষ্ট কষ্ট পালে। When the storm had passed, he stood in the middle of the field and said to his sons, যেতিয়া ধুমুহাজাক শেষ হ'ল তেতিয়া লেন্সৱে তেখেতৰ পথাৰখনৰ সোঁমাজত থিয় হ'ল আৰু থিয় হৈ তেওঁৰ ল'ৰাকেইটাক ক'লে কি বুলি যে A plague of locusts should have left more than this. The hail has left nothing. This year we will have no corn. তেওঁ কৈছিল যে যদি এজাক ফৰিঙে মোৰ শস্য পথাৰখন ধ্বংস কৰিলেহেঁতেন তথাপিও সেই ফৰিংজাকে মোৰ শস্য পথাৰখনত অলপ হ'লেও শস্য থৈ গ'লহেঁতেন। কিন্তু এই বতাহজাক ইমানেই ভয়ংকৰ আছিল যাৰ বাবে তেখেতৰ শস্য পথাৰৰ সকলোবোৰ শস্যই ধ্বংস হৈ গ'ল। This year we will have no corn. সেইবাবে তেওঁৰ সন্তানকেইটাক তেওঁ কৈছে যে এই বছৰ আমি কোনো ধৰণৰ শস্য নাপাম। That night was a sorrowful one. আৰু সেই ৰাতিটো তেওঁলোকৰ বাবে যথেষ্ট দুখজনক আছিলে। All our work for nothing. তেওঁলোকে কৈছে যে এই বছৰ আমি যিমান কষ্ট কৰিলোঁ এই সকলোবোৰ কষ্টই আমাৰ শূন্যলৈ পৰিণত হ'ল। There's no one who can help us. আমাক কোনেও সহায় কৰিব নোৱাৰে। We will all go hungry this year. এই বছৰ আমি সকলোৱে ভোকত থাকিব লাগিব। গতিকে এয়াই আছিল লেটাৰ টু গডৰ ফাৰ্ষ্ট পাৰ্টটো। আশা কৰোঁ তোমালোকে পাঠটো ভালদৰে বুজি পালা আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। থেংক ইউ।